জয় শ্রীকৃষ্ণ। প্রিয় দর্শক, আপনার আটাইকে মোৰ এটি নতুন ভিডিওলৈ স্বাগতম জানাইছো। প্রথমতে জানাবসুন আপনার খবর বাৰু কেনে। আমি মদ ভাগবত গীতার বহুতো কথাই আলোচনা করো, আর আজি দেওবার হিসাবে আপনার এটা রিফ্রেশিং মদ ভাগবত গীতার শ্রীকৃষ্ণর কথার এটি ভিডিও লিখেছো। হে মনটা রিফ্রেশ করবলকে আর ধনাত্মক এক ঊর্জাৰে আমি ধনাত্মক দিশত এখোজ আগুৱাবলৈ ভিডিওটি শেষলৈকে নিশ্চয়কৈ চাব। আমি সৰুতেই শুনিছিলোঁ নহয় যে মনৰ সমান বেগী একো নহয়। আমাৰ মনত বিভিন্ন ধৰণৰ কথা আহে আৰু মনটোৱে আমাক বেছিভাগ সময়তে চলনা কৰে। আৰু কেতিয়াবা কেতিয়াবা মনৰ মতে কৰিবলৈ গৈ আমি শুদ্ধ বুলি প্ৰমাণিত হওঁ আৰু কেতিয়াবা কেতিয়াবা ভুল বুলি প্ৰমাণিত হওঁ। বন্ধু বান্ধৱীসকল, এই মনটোৰ বিষয়ে ভগৱান শ্ৰীকৃষ্ণই মদ ভাগৱত গীতাত বাৰু কি কৈছে? আমি সকলোৱে জানো যে শ্ৰীমদ ভাগৱত গীতাত মহাভাৰত যুদ্ধৰ সময়ত অৰ্জুনক দিয়া ভগৱান শ্ৰীকৃষ্ণৰ শিক্ষাৰ বৰ্ণনা কৰা হৈছে। গীতাত দিয়া শিক্ষা আজিও সমানে প্ৰাসংগিক আৰু মানুহক জীৱন যাপনৰ সঠিক পথ দেখুৱাইছে। গীতাৰ কথা মানি চলিলে জীৱন সলনি হয় আৰু এজন ব্যক্তিয়ে প্ৰতিটো কামতে সফলতা লাভ কৰে বুলি বিশ্বাস কৰা হয়। শ্ৰীমদ ভাগৱত গীতাৰ সেই বহুমূলীয়া মন্ত্ৰৰ বিষয়ে জানো আহকচোন। আৰু আজি এই শ্ৰীমদ ভাগৱত গীতাৰ মনক কিয় নিয়ন্ত্ৰণ কৰাটো খুবেই প্ৰয়োজনীয় সেই বিষয়ে আমি জানিবলৈ গৈ আছোঁ। সেয়েহে ভিডিঅ'টি শেষলৈকে চাবলৈ নাপাহৰিব। চেনেলত যদি নতুনকৈ আহিছে, প্লিজ চেনেলটি প্ৰথমতে ছাবস্ক্ৰাইব কৰি ভিডিঅ'টি লাইক কৰি জয় শ্ৰীকৃষ্ণ লিখিবলৈ নাপাহৰিব। বন্ধু বান্ধৱীসকল, শ্ৰীকৃষ্ণই গীতাত কৈছে যে যিকোনো কামত সফলতা লাভ কৰিবলৈ মনৰ ওপৰত নিয়ন্ত্ৰণ থকাটো অতি প্ৰয়োজনীয়। কাম কৰি থাকোঁতে মনটো সদায় শান্ত আৰু সুস্থিৰ কৰি ৰাখিব লাগে। খঙে বুদ্ধি ধ্বংস কৰে আৰু তাৰ বাবেই কৰা কামবোৰ আমাৰ নষ্ট হৈ যায়। গতিকে মনটোক শান্ত কৰি ৰাখিবলৈ চেষ্টা কৰক। শ্ৰীমদ ভাগৱত গীতাৰ মতে আমি যিকোনো কাম তাৰ ফলৰ প্ৰতি কোনো আকাংক্ষা নোহোৱাকৈ কৰা উচিত। যদি আপুনি যিকোনো কামত সফলতা লাভ কৰিব বিচাৰে, তেন্তে কেৱল নিজৰ কৰ্মত মনোনিৱেশ কৰক। মনত থকা আন যিকোনো চিন্তাই আপোনাক লক্ষ্যৰ পৰা বিচলিত কৰিব পাৰে। গীতাৰ মতে এজন ব্যক্তিয়ে কেতিয়াও নিজৰ কৰ্মত সন্দেহ কৰা উচিত নহয়। এনে কৰি এজন ব্যক্তিয়ে নিজকে নিজেই ধ্বংস কৰে। গতিকে যদি আপুনি সফলতা লাভ কৰিব বিচাৰে, তেন্তে যি কামেই নকৰক কিয় কোনো সন্দেহ নোহোৱাকৈ সম্পূৰ্ণ আত্মবিশ্বাসেৰে সম্পূৰ্ণ কৰক। শ্ৰীকৃষ্ণই গীতাত আকৌ কৈছে যে মানুহৰ কোনো বস্তুৰ প্ৰতি অত্যাধিক মোহ থাকিব নালাগে। এই মোহেই হৈছে মানুহৰ দুখ আৰু বিফলতাৰ কাৰণ। অত্যাধিক মোহেই মানুহৰ মনত খং আৰু দুখৰ অনুভূতিৰ সৃষ্টি কৰে আৰু ইয়াৰ বাবে তেওঁ নিজৰ কামত মনোনিৱেশ কৰিব পৰা নাই। সেইবাবে মানুহে অত্যাধিক মোহ এৰাই চলিব লাগে। দৰকাৰ হ'লে সেয়া কোনো বস্তু হওক, কোনোবা মানুহ হওক বা যিকোনো কথাই নহ'ব পাৰে। শ্ৰীকৃষ্ণৰ মতে যিকোনো কামত সফলতা পাবলৈ হ'লে ভিতৰত লুকাই থকা ভয়টো আপুনি নিৰ্মূল কৰিব লাগিব। এই পাঠ দি থাকোঁতেই কৃষ্ণই অৰ্জুনক নিৰ্ভয়ে যুদ্ধ কৰিবলৈ কৈ তেখেতে কৈছিল যে হে অৰ্জুন, যুদ্ধত নিহত হ'লে স্বৰ্গ আৰু জয়ী হ'লে পৃথিৱীত ৰাজ্য পাব। সেইবাবে মনৰ পৰা ভয় নাইকিয়া কৰক। বন্ধু বান্ধৱীসকল, ভগৱান শ্ৰীকৃষ্ণই সদায় আমাক সঠিক পথ দেখুৱাই আহিছে। কিন্তু আমি সদায় মনৰ মতে বিচলিত হৈ আমি কি কাম কৰি আছোঁ আমি নিজকে কেতিয়াও বিশ্লেষণ নকৰোঁ। মননো কি মনৰ সমান বেগী নাই, এই মুহূৰ্তত যদি ইয়াত অকণমান পাছতেই তাত। সেয়েহে মনৰ কথাও শুনক, কিন্তু বিবেকেৰে বিবেচনা কৰি চাওক যে আমাৰ বাবে কি ভাল আৰু কি বেয়া। আৰু যেতিয়াই আমি জীৱনত বহুতো সমস্যাৰ সন্মুখীন হওঁ, একমাত্ৰ নিজৰ ওপৰত আত্মবিশ্বাস আৰু পৰমাত্মাৰ ওপৰত বিশ্বাস ৰাখিলে আমি সকলো সমস্যাৰ পৰা সমাধানৰ পথ অতি সোনকালেই পাওঁ। বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টিত খুব সুন্দৰকৈ ভগৱান শ্ৰীকৃষ্ণই অৰ্জুনক আমাৰ মনৰ কথা বা আমি মনটোক কিয় নিয়ন্ত্ৰণ কৰিব লাগে সেই বিষয়ে সুন্দৰকৈ বিশ্লেষণ কৰিছে। আপুনি বাৰু কি ভাবে, আমি মনৰ কথা শুনা ভাল নে মগজুৰ কথা, নে আমি মনৰ কথা শুনি মগজুৰে বিবেচনা কৰি কাম কৰা উচিত?
প্লিজ কমেন্টত জনাবলৈ নাপাহৰিব। লগতে ভিডিঅ'টি যদি ভাল লাগিছে প্লিজ ভিডিঅ'টি লাইক আৰু শ্বেয়াৰ কৰিব। কমেণ্টততো নিশ্চয়কৈ লিখিব জয় শ্ৰীকৃষ্ণ। তেন্তে বলক আজিৰ পৰা আমিও মনটোক নিয়ন্ত্ৰণ কৰি আমি বলক আমি আমাৰ কৰ্ম কৰি যাওঁ। কি হয় ভগৱানৰ ওপৰতেই দিয়ক, আপোনাৰ সুকৰ্মৰ ফল আপুনি সদায় সুফলেই পাব, ভগৱানৰ ওপৰত সেয়া বিশ্বাস ৰাখক। চেনেলত যদি নতুনকৈ আহিছে প্লিজ চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।